কি বনাই দিছা মোক চোৱাচোন কেনেকুৱা দেখা পাইছে এতিয়া চোৱা তুমি তুমি চোৱা তুমি চোৱা ভূত হৈ গৈছো আমি চোৱা ভূত কেনেকুৱা দেখা পাইছে নাৰ্গিছ চোৱা তুমি বেয়া লাগিছে তুমি আমাক ইমান বেয়াকে মেকআপ কৰি দিছা কেনেকুৱা লাগিছে নাৰ্গিছ ভাল লাগিছে চোৱাচোন কেনেকুৱা দেখা পাইছে তোমাক হা আৰু মোক কেনেকুৱা লাগিছে চোৱা ভাল লাগিছে বহুত ভাল লাগিছে চোৱা আমাক বেয়া বনাই দিছা তুমি নাৰ্গিছ এনেকে লগাই দিছে আৰু শেষ হৈ যাব এতিয়া পাউডাৰ শেষ হৈ গল আমাৰ তথাপি মেকআপ শেষ হোৱা নাই নাৰ্গিছৰ বেয়া লাগিছে চোৱা কেনেকুৱা এনেকুৱা পাউডাৰ নলগাই চোৱা চোৱা কেনেকুৱা দেখা পাইছে তোমাক চোৱা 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 মানে কাপ কাপ দিতে